हेलो गाइज आर जे भिडिओ ब्लग्स फल आज उड़ुका उलक्षे अन्य भिडिओ आपनर मजल लोकसन आम भिडिओ उपभोग करूँ ভাইটিৰ ঘৰত এয়া আমি চাহ খাই লৈছোঁ এতিয়াও পিঠা পনা বনাই আছে যিখিনি হৈছে তাৰপৰা অকণমান আমাক দিলে গৰমে গৰমে আনি এতিয়া এইখিনি খাই লৈ আমি চুঙা চাউল কেনেকৈ বনায় সেইটো আপোনালোকক দেখাই আছোঁ লগতে আমিও অকণমান লাগি ভাগি দিম দেখিবলৈ পাইছে আমি চুঙাবোৰ ৰেডি কৰিছোঁ ইয়াক এতিয়া আমি জুইত সেকিম আৰু জুইত সেকাৰ কিছুমান পিছত এইটো খাবৰ বাবে উপযোগী হৈ পৰিব আৰু গোটেইখিনি আমি সোনকালে কৰিবলৈ যোজা কৰিছোঁ কাৰণ আজি জানি আজি উৰুকা অলপ পিছতে সকলোৱে ভোজমেলা আনন্দত ব্যস্ত হৈ পৰিব তাৰ কাৰণে আমি অতি সোনকালে কৰিবলৈ চেষ্টা কৰিছোঁ বেছিভাগে জানেহি চুঙা চাউল নুকি তথাপি মই ভিডিঅ'টো এইটো কাৰণে বনালোঁ যাতে বস্তুখিনি ভৱিষ্যতলৈ সংৰক্ষিত হৈ থাকে আৰু পিছৰ জেনেৰেশ্যনে যাতে গম পায় চুঙা চাউল নুকি শেষত সদৌতিলে ভগনী বিহুৰ পুনৰাই শুভেচ্ছা জনাই মই আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ ধন্যবাদ।